এটা চাইডে দি যাওঁ, তাৰপিছত মানে সেইটো আমি আহি যাম। এতিয়া বৰ মৌটো সেইটো হ'ল, তাৰপিছত তাতকৈ আৰু এটা দুটা মৌ আছে, এপিছ ট্ৰাইগোনা আৰু এপিছ ফ্লৰিয়া। আৰু আমাৰ এই এই মাখিতকৈও তাৰ বডি চাইজটো আৰু সৰু, খুৰুঙতে থাকে যদিও তাৰমানে সিহঁতৰ তাৰমানে হৈছে কি মৌজোল সংগ্ৰহৰ কেপাচিটি খুবেই কম। এপিছ ট্ৰাইগোনা যে বছৰটোৰ হয়তো মেক্সিমাম যদি মৌজোল পায় এক কেজি মৌজোল পাব, সেইটো আমি কমাৰ্চিয়েলি আমি ল'ব নোৱাৰোঁ। গতিকে আমি কমাৰ্চিয়েলি তাৰমানে হৈছে কি এই ইণ্ডিকা আৰু মেলিফেৰা আমি কৰিব পাৰোঁ। এতিয়া আপুনি কি কিটো কৈছিলে মৌ মাখিৰো বেমাৰ আজাৰ আছে, কেতিয়াবা পলু পচা বেমাৰটো হয়, চেকবোৰ্ড ডিজিজ, তাৰপিছত আৰু কিছুমান বেমাৰ আছিলে সেইবিলাক এতিয়া নাইকিয়া হ'ল, আফ্ৰিকান ফালব্ৰোড, ইণ্ডিয়ান থাই চেকবোৰ্ড ডিজিজ, এনেধৰণৰ কেইটামান বেমাৰ আছে। আৰু এটা আছে কি উকনি, মৌ মাখিৰ গাত সৰু সৰু তাৰমানে হৈছে কি কেতিয়াবা তাৰ উকনি হৈ যায়। ইহঁতৰ ট্ৰিটমেণ্ট আছে, ট্ৰিটমেণ্ট আমি যদি তাৰমানে হৈছে এই ফৰ্মিক এচিড 85% সেইটো যদি আমি তাৰমানে হৈছে এটা সৰু বটলত ভৰাই বাকচ কুলাৰ মুখখন বন্ধ কৰি আমি বাকচৰ কোণত থৈ দিওঁ, সেই গোন্ধতে তাৰমানে হৈছে সেই উকনিখিনি গুচি যায়। আৰু যিটো তাৰমানে সেই চেকবোৰ্ড ডিজিজ, এই ডিজিজতো আমি তাৰমানে হৈছে এই টেৰামাইচিন ব্যৱহাৰ কৰিব পাৰোঁ। তাৰপিছত এই হেৰি আছে আপোনাৰ এতিয়া কি কয় নামটো মন পৰা নাই, এই গন্ধক সেই পাউডাৰটো, সেইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। সেইটো কেনেকৈ ইউজ কৰে? সেইটো তাৰমানে গন্ধক পাউডাৰটো তাৰমানে গুড়ি কৰি লৈ আমি তাৰমানে ওপৰত ছটিয়াই দিওঁ, ফ্ৰেমৰ ওপৰত আমি ছটিয়াই দিওঁ। আৰু যিটো নেকি আমাৰ হেৰি আছে এই টেৰামাইচিন, যদি তাৰমানে পেটৰ বেমাৰ হয় আমি দেখা পাওঁ যে তাৰমানে মৌ মাখি এটা হাগনি হৈ গৈছে, কেতিয়াবা পলু পচা বেমাৰটো হৈছে, তেতিয়া আমি হেৰিটো দিওঁ টেৰামাইচিন মৌজোলৰ লগত বা চেনি পানীৰ লগত আমি সেইটো তাৰমানে যি গুড়িখিনি আমি মিক্স কৰি তেওঁলোকে খাব দিওঁ। সেইখিনিতো আকৌ হাৰ্ভেষ্ট কৰাটো নহয় কাৰণ হাৰ্ভেষ্ট নহয়। আৰু এই বেমাৰবিলাক হয় আচলতে আমাৰ যেতিয়া নেকি ডাৰ্ট ছিজন, মৌ মাখিৰ খাদ্য কম থাকে, তেতিয়াহে সেই বেমাৰবিলাক দেখা দিয়ে। আৰু অসমত প্ৰায় বেমাৰ সেইবিলাক নাইয়ে, এই মেলিফেৰাত দুই এটা আছে উকনিটো, আৰু বেলেগ বেমাৰ নাই, ইণ্ডিকাটো বেমাৰ নাই নহয়, এইবিলাকেই বাহিৰৰ যিবিলাক তাৰমানে হেৰি আছে বিহাৰ পাঞ্জাব এইখিনিৰ ক্ষেত্ৰত অলপ তাৰমানে বেছি বেমাৰ, ইটো হেৰি পাই ইটো বাকচলেতো যোৱা চান্স নাই আছে না। দাদা ইকনমি অকণমান কৈ দিবচোন আপুনি, ইকনমি মানে এটা ইনচেক্ট পেষ্ট সেইবিলাক ধৰক তাৰমানে হৈছে কি মৌ মাখিৰ শত্ৰুটো বহুতেই আছে, এতিয়া পঁইতাচোৰা আছে, জেঠী আছে, ভেকুলী আছে, সাপ আছে, এনেধৰণৰ যিবিলাক আছে, আমৰলি পৰুৱ আছে, তাৰপিছত ইয়াক এই টকা দিয়া যিটো এটা হেৰি আছে সিহঁতে তাৰমানে এটেক কৰে, ইয়াৰ ৱাপছ যিটো নেকি আপোনাৰ বৰলটো হৰ্নেট সিহঁতেও আক্ৰমণ কৰে, তো ইহঁতৰ পৰা আমি তাৰমানে ষ্টেণ্ডত ৰাখি লৈ তাৰমানে সেই যিবিলাক তাৰমানে বৰুৱা চৰুৱা এইবিলাকৰ পৰা আমি হাত সাৰিব পাৰোঁ, কিন্তু বৰলৰ পৰাটো হাত সাৰিব নোৱাৰোঁ। বৰলৰ কাৰণে তাৰমানে বৰলৰ এটা ফান আছে, তাতে আমি মৌজোল দি থওঁ, সি তাৰমানে তাতে খাবলৈ যায়, সি সোমালে আৰু ওলাই আহিব নোৱাৰে, এনেধৰণে বৰল সোমাব নোৱাৰে সিহঁতে তাৰমানে চিকি এটা মাখিটো অহা যোৱা কৰি থাকে, ইয়াত আহি বহিলে তাৰমানে মাখিবিলাক তাৰমানে ভয় খাই যায়, ভয় খাই ভিতৰতে থাকে, আকৌ মাখিকোটো ধৰি লৈ তাৰমানে গুচি যায় মাৰি পেলাই। আৰু যদি কেতিয়াবা যদি এইটো ধৰক খোলা আছে যেতিয়া ভিতৰত সোমাই যায় তাৰমানে হেৰি কৰে, তেতিয়া মৌ মাখিৰ লগত সিহঁতৰ লগত বহুত কাজিয়া হয়, কাজিয়া হৈ তাৰমানে মৌ মাখি মৰে বা বৰলো মাৰি পেলায়। বৰলৰ এটেকটো তাৰমানে বহুত বেছি, মৌ মাখিয়ে মোটামুটি আপোনাৰ 54°C সিহঁতে তাৰমানে আছে কি 58°C সিহঁতে তাপটো সহ্য কৰিব পাৰে, কিন্তু বৰলে তাতকৈ তাৰমানে হৈছে কি
আপনার তাহলে 2 ডিগ্রি সেলসিয়াস কম থাকে যেটা একটা বরল আহিলে আক্রমণ করলে তেতিয়া তাহলে সে কি মাছিবিলাকে করে কি গুটি মাছিবিলাক তাহলে তাক আগুরি ধরে আগুরি ধরি লই তাক এনুকাই টেম্পারেচার তাহলে সে কি হেরি বহাই দিয়ে তেতিয়া তাহলে সে কি যেটা 54 লৈকে তাহলে গুছি যাব তেতিয়া তাহলে বরলটো মরি যাব তে মাছিখিনি আমাদের বাসি যায় তো হিটু হওয়া মানে আমার হেরি হয় ক্ষতি হয় আমি আগতে এইবিলাক ব্যবস্থা লব লাগে দাদা এটা বাকসত মানে কিমান আপনার ইকোনমিক্যাল মানে প্রোডাকশন হয় এভারেজ অন এভারেজ মানে তাহলে স্যার এই বাকসটুতে যদি আমি বৈজ্ঞানিক পদ্ধতি অবলম্বন করি আমি সিজনাল ম্যানেজমেন্টবিলাক আমি ক্লিয়ারকে করি যাওঁ অভাব কালত মাটি খাদ্য কম পায় তেতিয়া রানিয়া কণী কমকে পারে সেই সময়ত যদি আমি আর্টিফিশিয়াল খাদ্য চেনি পানি প্লাস যেটো পোলেন আটাইতক ডর খাদ্য হল পোলেন রেণু রেণুটো সেই সময় পাবল নাই অভাব হয়ে আছে তেতিয়া আমি তাৰমানে মৌজুল আর বেচন মাকৈর গুড়ি এইবিল আমি এটা তাৰমানে বি ব্রেড বনাও বনাই লো সিহঁতক তাৰমানে কি প্লেটত আমি খাবল দিও আর চেনি পানি দিও এইখানে দিয়ার সিহঁতে তাৰমানে রানীর কণী পারা তাৰমানে কি ঠিকে থাকে এজনী রানিয়ে সিজন টাইমত 500-600 কণী পাৰিব পাৰে আৰু অফ টাইমত তাৰমানে কমি যায় খাদ্য নাপালে কিন্তু সিহঁতে তাৰমানে কণী পাৰা তাৰমানে বন্ধ কৰি দিয়ে তাৰমানে খাদ্যই নাই আমি তাৰমানে পোৱালিবিলাকক তাৰমানে জন্ম দিটো লাভ নাই সিহঁতে তাৰমানে তেতিয়া কণী পাৰা যেতিয়া কমাই দিব মৌ মাখিবিলাক এটা চাম তাৰমানে মৰি আছে জন্ম হৈ আছে সিজন টাইমত 45 দিন জীয়াই থাকে অফ সিজনত তাৰমানে 3 মাহ 3.5 মাহলৈকে জীয়াই থাকে তো এইটোতো চলিয়ে থাকিব কিন্তু কণী পাৰা যেতিয়া বন্ধ হৈ যাব মাখিৰ পৰিমাণটো কমি যাব তেতিয়া আমাৰ মাখি তাৰমানে চুপাৰ ফেমটো মাখি নাথাকে ইয়াত যায় তাৰমানে কমি থাকিব আমি এইখিনি প্ৰিজাৰ্ভ কৰি থৈ দিব লাগিব খুলি লৈ তাৰপিছত আমি চেনি পানী খাদ্য দিব লাগিব খাদ্য দিলে আমাৰ তাৰমানে মৌ মাখি স্বাস্থ্য ঠিকে থাকিব তেতিয়া আকৌ সৰিয়হ ছিজন যেতিয়া নেকি আহি পালে আহি পোৱাৰ লগে লগে আমাৰ যদি মাখি ষ্ট্ৰং থাকে তেতিয়া লগে লগে আমি প্ৰডাকশ্যন পাই যাম তো এনেধৰণৰ যদি আমি বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰোঁ কম ফাউণ্ডেশ্যন শ্বীট আছে কৃত্ৰিম বিচনী যিবিলাক সেইবিলাক যদি ব্যৱহাৰ কৰোঁ এই আমাৰ ইণ্ডিকা বাকচৰ পৰা 2-3 বাৰ যদি মাইগ্ৰেশ্যন কৰোঁ ইয়াৰ পৰা 2-3টা চেম্বাৰ লগাই দিলেও আমাৰ প্ৰায় 20 কেজি-22 কেজি মৌজুল আমি পাব পাৰোঁ এই আমাৰ ভাৰতীয় মৌ ক্ষেত্ৰত বছৰত তাৰমানে বছৰ মানে আমাৰ হয় কি ডিচেম্বৰৰ পৰা তাৰমানে মাৰ্চ এপ্ৰিললৈকে আমাৰ ইণ্ডিকাত আৰু মেলিফেৰাত আমি তাৰমানে মোটামুটি তাৰমানে আছে কি 35-40 কেজিলৈকে আমি পাওঁ ৰাণীটো আপোনাৰ জন্ম হওঁতে 15 দিন সময় লাগে কণী অৱস্থাত থাকিব 3 দিন পলু অৱস্থাত 5 দিন আৰু বাকী 7 দিন তেনেদৰে পিউপা ষ্টেজত থাকিব তাৰপিছত ৰাণীজনী ইমাৰ্জ হ'ব ইমাৰ্জ হোৱাৰ পিছত সি 3 বছৰ জীয়াই থাকে কিন্তু প্ৰথম বছৰ ভাল কণী পাৰে দ্বিতীয় বছৰ অলপ কমি যায় তৃতীয় বছৰ আৰু কণী পাৰে ৰাণী বুঢ়ী হ'ল তেতিয়া আমি তাৰমানে 2 বছৰ বেছি ৰাণীজনী ৰাখিব নালাগে এইটো হ'ল তাৰমানে ৰাণীৰ ক্ষেত্ৰত আৰু কৰ্মী মৌ এটা জন্ম হ'বলৈ হ'লে আপোনাৰ সময় লয় 21 দিন 21 দিনৰ ভিতৰত 3 দিন কণী থাকিব পলু অৱস্থাত থাকিব 8 দিন আৰু বাকীকেইদিন তাৰমানে কি পিউপা ষ্টেজত লেটা অৱস্থাত তে 21 দিন হোৱাৰ লগে লগে মাখি জন্ম হ'ব আৰু তাৰ লাইফ হ'ল 45 দিনৰ পৰা ছিজন টাইমত 45 দিন অফ ছিজনত 3 মাহ জীয়াই থাকে আৰু মতা মৌ জন্ম হওঁতে লাগে 24 দিন তে 24 দিন পিছত সিহঁতে তাৰমানে হেৰিৰ পৰা চেলৰ পৰা ওলাই আহে তেওঁলোকৰ লাইফ হ'ল 6 মাহ কিন্তু 6 মাহ আমাৰ কৰ্মী মৌবিলাকে সিহঁতক থাকিব নিদিয়ে মতা মৌৰ একমাত্ৰ কাম হ'ল নতুন ৰাণী যেতিয়া জন্ম হ'ব তাৰমানে নতুন ৰাণীৰ লগত মিলন হোৱা তাৰপিছত যেতিয়া ৰাণীয়ে কণী পাৰা আৰম্ভ কৰি দিব তেতিয়া মতা মৌ তাৰমানে সিহঁতে গুৰুত্ব নিদিয়ে এনেকৈ মতা মৌবিলাকে নিজে খাবও নোৱাৰে সিহঁতক খোৱাটো বন্ধ কৰি দিলে গেটেদি সিহঁতে তাৰমানে অহা যোৱা কৰিব নোৱাৰে দিগদাৰি পায় তেতিয়া কৰ্মী মৌবিলাকে সিহঁতক তাৰমানে কামুৰি চামুৰি মাৰি পেলায় মতা মৌ আমি বছৰৰ অলপ কেইদিনহে আমি তাৰমানে দেখা পাওঁ আৰু তাৰমানে ৰাণী আৰু কৰ্মী মৌটো এইবিলাক ৰেগুলাৰ থাকে এক বিঘা সৰিয়হ খেতিত তাৰমানে 3-4টা আছে